নমস্কাৰ, মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ। দীপান্বিতা, পোহৰৰ উৎসৱ আৰু আজি সামৰণিৰ দিন, বেয়াও লাগিছে। ঘৰৰ পদূলি সজোৱা, চৌপাশে পোহৰাই তোলা এই পৰিৱেশটোৰ আজি শেষৰটো দিন। চৌপাশে পোহৰ আৰু পোহৰ, আৰু এই পোহৰ আৰু আলোকসজ্জাৰ আজি সামৰণি পৰিব। বৰ বেয়াও লাগিছে, আৰু কিন্তু সেয়া সকলো বস্তুৰে আৰম্ভণি যেনেকৈ আছে শেষো তেনেকৈ আছে। গতিকে আৰম্ভণি আৰু শেষ দুয়োটাকে আমি স্বীকাৰ কৰি ল'ব লাগিব। গতিকে সকলোৰে দিনবোৰ নিশ্চয় ভালে ভালে গ'ল। দেৱালীৰ এই দিন, এই সুন্দৰ পৰিৱেশ, অযোধ্যালৈ ৰাম উভতি অহাৰ আনন্দত যিসকলে এনেকৈ ঘৰৰ দুৱাৰমুখত আলপনা আঁকি পোহৰাই তুলিছিল চৌপাশ, তেতিয়া আজিৰ দৰে বিজুলী বাতিৰ ব্যৱস্থা নাছিল, কিন্তু মানুহে নিজৰ নিজৰ ঘৰ দুৱাৰবোৰ আলোকিত কৰি তুলিছিল, পোহৰাই তুলিছিল। গতিকে এই পোহৰে যেন সকলোৰে জীৱনবোৰ পোহৰাই তোলে, পোহৰমুখী হয় যাতে মানুহৰ, প্ৰত্যেক মানুহৰ জীৱন, সেয়াই আশা কৰিলোঁ। সকলোৰে জীৱনবোৰ পোহৰময় হওক, আন্ধাৰ নাশ কৰি পোহৰৰ বাট উদ্ভাসিত হওক। জীৱনৰ ভাবি থকা সকলো কথা পোহৰময় হৈ পৰক, তাৰে কামনা কৰিলোঁ। বিদায় দিবলৈ ওলাই বেয়া লাগিছে, কিন্তু দিবতো লাগিবই। যেনেকৈ আৰম্ভণিক স্বাগতম জনাইছোঁ, তেনেকৈ বিদায়কো আমি স্বীকাৰ কৰি ল'ব লাগিব। সকলোৰে দিনবোৰ, দেৱালীৰ এই দিন দুটি খুব সুন্দৰকৈ গ'ল বুলি নিশ্চয় আশা কৰিছোঁ, আৰু আমাৰো খুব ধুনীয়াকৈ গ'ল। পদূলি এনেকৈ ধুনীয়াকৈ সকলোৱে সজাই লৈছে, ঘৰ দুৱাৰবোৰ আলোকিত কৰি তুলিছে। দেৱালী বুলি খুব ভাল লগা পৰিৱেশ এটা, আৰু সকলোৱে নিজৰ নিজৰ পদূলি, নিজৰ নিজৰ ঘৰ দুৱাৰবোৰ এনেকৈ উজ্বলাই তুলিছে। ভাল লগা দিন এটাৰ সমাপ্তিত সকলোৰে জীৱনবোৰ সুন্দৰ হোৱাৰ আশাৰে সামৰণি মাৰিলোঁ।